অবরুদ্ধ সময়ৰ নিস্তৰংগ জীৱন। আলোকবিহীন দিন, স্বপ্নবিহীন ৰাতি। এইদৰেই পাৰ কৰিছে মাহৰ পিছত মাহ, বছৰৰ পিছত বছৰ। টেঙাখাটৰ এটা দুৰ্ভগীয়া পৰিয়াল, জৰাজীৰ্ণ এটা গোহালী সদৃশ ঘৰ। পৰিয়ালটোত থাকে চাৰিজন সদস্য, কিন্তু তিনিজনৰেই নাই দৃষ্টিশক্তি। কৰোণাৰ এই জটিল সময়ত এই পৰিয়ালটোলৈ দুহাত মিলি আগুৱাই আহিছে কেৱল দুঃসময়। নাই উপাৰ্জনৰ কোনো পথ, নাই জীৱন ধাৰণৰ ন্যূনতম সুবিধা, আনকি নৈমিত্তিক কৰ্মৰ বাবে নাই এটা শৌচালয়ো। পৰিতাপৰ বিষয় যে এতিয়ালৈ কোনো চৰকাৰী আঁচনিৰ হিতাধিকাৰীৰ তালিকাত নাই এওঁলোকৰ নাম। দুঃসময়, দুৰ্ভাগ্য আৰু দৰিদ্ৰতাই নিষ্পেষণ কৰা এই পৰিয়ালটোলৈ সহায়ৰ হাত আগবঢ়াই আগুৱাই আহিল তুষাৰজিৎ টুকেল ফাউণ্ডেশ্যন। বুধবাৰে পৰিয়ালটোক প্ৰায় এমাহৰ খাদ্য সামগ্ৰী যোগান ধৰে টুকেল ফাউণ্ডেশ্যনে। লগতে তেওঁলোকৰ জৰাজীৰ্ণ ঘৰটো মেৰামতি কৰি দিয়াৰো প্ৰতিশ্ৰুতি প্ৰদান কৰে। চৰকাৰৰ পৰা কোনো ধৰণৰ সুবিধা পোৱা নাই, কোনো ধৰণৰ সহায় পোৱা নাই, বহুত মানে বহুত কষ্টত চলি আছে তেওঁলোকে। তেওঁলোকৰ ঘৰৰ অৱস্থা একেবাৰে জৰাজীৰ্ণ ঘৰ তাত আছে, বাস কৰিছে, উপাৰ্জনৰ পথো কোনো ধৰণৰ নাই। তো আমি আহিলোঁ আজি, তেওঁলোকৰ অৱস্থাও বুজ ল'লোঁ আৰু আমাৰ ফাউণ্ডেশ্যনৰ ফালৰ পৰা অলপমান সহায় আগবঢ়াইছোঁ আৰু ভৱিষ্যতলৈ তেওঁলোকৰ কাৰণে কিবা এটা কৰাৰ মানে প্ৰতিশ্ৰুতি দি আহিছোঁ। এনে এটা জটিল সময়ত এই নিজ পৰিয়ালসমূহলৈ চৰকাৰক সুদৃষ্টি দিবলৈ আহ্বান জনায় স্বেচ্ছাসেৱী সংগঠনটোৱে। দুলিয়াজানৰ পৰা শৈলেন গগৈৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।